নমস্কাৰ, সমূহ অসমবাসী ৰাইজ। এয়া মোৰ লগত দাদা আছে। দাদাই এটা ধুনীয়া বিহু ছং এটা শুনাব আপোনালোকক। আপোনালোকে শুনক, বহুত ধুনীয়া ছং। দাদাই মানে আগতেও গাইছে, বহুত ফাংচনতো গাইছে। এতিয়া আপোনালোকৰ মাজত মই দাদাক লৈ আহিছোঁ, আপোনালোকে ধুনীয়া বিহু ছং এটা শুনক। এই ৰঙালী বিহুৰে বতৰ, অ বোলো গছকত ভাঙি যাও যতৰ, এ জামগুৰি নাচনী এ নাচিবলৈ আহিলে বাটতে বেয়া হল মতৰ, এ ওলাই হা নাচনী কঁকাল ভাঙি ভাঙি, এ বিহু গলে পাব লয় নাই, এ বিহু বলিয়া ৰাইজৰ লগত মই আজি বিহু গীত গাবলৈ ওলাইছো। মোৰ অতিকৈ ঘূৰি প্ৰাণ মৰাম লগা ৰাইজ, সকলোৱে যেন চাপৰি বজাই যা, ৰাইজ চাপৰি বজাব দে, ৰাতি 12 বজাত কুলি কাতে কিয়ে জাননি দিলেহি, বুলি ডাঙৰ মাই টোপনি নধৰে, ৰাতি বুকুৰ দাঁত হোৱা দাৰি পাতি, এৰু বুকুৰ দাঁত টোপনি নধৰে ৰাতি, এ পকিলে মোৰ টেঙা সৰিলিছে নাই, ঐ বিহুলৈ মনতে পৰিল তোকে পাহাৰ বগাই, ঐছে নাই ঐ বিহুলৈ মনতে পৰিল, হে যাজি নৈ এৰিব পাৰো মই, এ দিখনৈ এৰিব পাৰো, এ অতিকৈ চেনে হৰ এ বিহু তি কেৰিলে, ঐ এনে পাতি কেনেকৈ থাকো, এ ঢেৰেক মাৰিলে গুমগুমাই আহিলে, মেঘবোৰ ৰখোনে গুমগুমাই আহিলে, চেৰেক মাৰিলে বুকুৰ মে ৰমালে, ৰম ৰমাই নাই, ঐ কেতিয়ানো কেতিয়ানো লগে পাম তোক, বুটলিনো নললি মাটিত পৰা মাকুটো, মাটিত পৰা মাকুটো নেচা বুলি নেচালি তই, নব বুলি নুবালি আশী সূতাৰ গামোচা, আশী সূতাৰ গামোচা নিদ বুলি নিদিলি তই, ঐ তৰা দৈ তোমাৰ নাম তুমি মোৰ দেহা জান, তোমাক লৈ ভতিয়াই যামেই নাজি তোৰা, নাহুমাজি তোৰা নাচাওনো তোমাৰে, নাচাওনো তোমাৰে মোক, এবেলি বিহুৱান কোনে নুখৰ দিলে, তোকে নুখৰ দিলে কোনে, সুধাইছ এইবাৰ মই ঘূৰ্জা বিহু গাবলৈ লৈছো, কোনো যাতে বেয়া নাপায়, উকলি জবান দৈ মায়েৰে কবি গৈ, বাটত লগে পালো জমাই বুলি বলৈ, মেখেলা পিন্ধিলে লাগে বুঢ়ী বুঢ়ী, এ ফৰক চিলাই লবি চুটি চুটি কৰি, ঐ চিপ্ৰাং খাই পৰি লৈ বাটত, এই অতদিনে ভাওনাত বাদাম গুটি খোৱালো, ঐ এতিয়াহে পৰিলো জালত, অতি কলো বিয়া আলোৰে চেঙেলি, বৰশীটো পালে আহে খেদা মাৰি, তাতো কলো বিয়া মেকুৰী চৰিত, দেখিলে আহে কেটা মাৰি, এইবাৰ মই ল'ৰাবিলাকক ক'ম, অতি কলো বিয়া আলোৰে চেঙেলি, বৰশীটো পালে আহে কেটা মাৰি, তাতো কলো বিয়া ডেকাৰে চাউনি, গাভৰু দেখিলে আহে কেটা মাৰি, হে প্ৰীতি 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 মিঠা তোৰা দৈ, প্ৰীতি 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 মিঠা পুৱতি দৈ, প্ৰীতি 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 মোৰে জীৱন থাকিব, মোৰে জীৱন থাকিব ৰ, থেংক ইউ।